তই দেখোন ফফুনাই আজি পৰিৱেশটোৱে

মজা কৰিছ মজা নি আৰু নাৰ উদাহৰণ নিগনি আৰু নাচনী ধন্যবাদ ছাৰ বাৰু চানে এইবাৰ তই কচোন মানুহ কি বস্তু খালে বেছিকৈ শকত হব মানুহ বহুত শকত হবনে বন হাতীৰ সমান শকত হবলৈ বিধান দি দিলে অ হাতীৰ শৰীৰটো হাতীৰ গাটো এনেও ডাঙৰে তই চিন্তা কৰিব নালাগে দে হ'ব হ'ব মানুহ শকত হোৱা দৰৱ আৰু বিচাৰি থাকিব নেলাগে নাই এইটো চাইণ্টিষ্ট আৰু ডক্তৰসকলৰ ওচৰত পঠাই দিম হ'ব দে চিন্তা নকৰিবি ভৰিৰে মুহাৰি কলে তুমি গলা উৰি নাহিলা উবতে ওই ৰসুন ৰসুন কেষ্ট কি হল মু বুজাই কছুন বুজাই ক কলিদা দুফাল কৰি উৰি গল চাই তাই আৰু ঘূৰি নাহিলে নাহিলে মানে বহুত হেবা আৰু আখাৰে সামু এজনী মাইকি কুকুৰা পুহিছিল কিন্তু খাও নহয় কি যে হ'ব অকল ফৰ টুৱেণ্টি মানে এই ঘটনাটোৰ লগত গান কি লগাইছে চাহ জোন চাহি কলিজা দুফাল কৰি এই গানটো আৰু বেলেগে বুজা যায় সি গোটেই কুকুৰাৰ লগতে মিলাই দিলে না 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 হ'ব দে হ'ব দে তই চিন্তা নকৰিবি দে তোৰ এই মৰমৰ কুকুৰাজনী সেই শিয়ালটোৱে লৈ গুচি গ'ল

ইহঁতে মানে বেলেগ এতিয়া এটা বুদ্ধি উলিয়াইছে সিহঁতকো কিবা কিনি দিব লাগে চল কিব এটা কৰিব লাগিব দে চানি তোৰ কি বস্তু হেৰালে কচোন কৰে কান্তৰ দৰে জীৱনটো হৈছে দুদিনীয়া ছাৰ আজি আছো কাইলৈ নাই ছাগলী বেমাৰ হৈ আছে আৰু সেই ছাগলীটোক চিকিৎসা কৰিবৰ কাৰণে মোক পাঁচ ছশ মান দিলে হ'ব বাৰু মজা লাগিল কিন্তু দেই তহঁতৰ কথাবিলাক শুনি আজিলৈ ক্লাছটো চুটি বাই বাই কি হব পইচা মই কিন্তু তহঁতৰ নিচিনা ফকটীয়া পাৰ্টনাৰ আজিলৈকে ক'তো দেখা নাই দেই মই ক'ৰবাত দেখিছিলো সেইজন হৈছে মোৰ আগতে বহি আছে চাবি কিন্তু চাবি মোৰ কথাত তহঁতে বৰ বেয়াকৈ ঠগি দিলি মোৰ কুকুৰাজনী এতিয়া কি হব হা কি হব

দিন দুপুৰতে হাবিত শিয়াল নাপালে কি হ'ব কিতাপৰ দোকানলৈ যাম তাত ধুনীয়া ধুনীয়া ফটো শিয়ালৰ ফটো আছে সেই ফটো আহিমগৈ মহাপণ্ডিত মোৰ লগত থাকিব নালাগে মই যাওঁ মাক বৰ টেলেণ্ট দেখাই হা টেলেণ্ট দেখাই তাতকৈ আমি কিমান টেলেণ্ট গমেই পোৱা নাই সি ঐ ৰচোন ৰচোন ৰ বয়ে নহ'লে ওৰে কাম তহঁতৰ ঘৰলৈ যাওঁ সিহঁতৰ ওচৰত যিবিলাক হাবি আছে সেই হাবিটো কুকুৰাজনী খাব ন আৰু ইমানকেতো খাব নোৱাৰে মাংসটো অলপ পৰি থাকি যাব সেইখিনি আমি খাব পালে হ'ব বল ময়ো নভবা নহয় বল শুভ কামত দেৰি কৰিবলৈ নেপায়